वेलकम टू मेडलाइफ न्यूज আপুনি মেডিলাইফ নিউজ সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। নমস্কাৰ বন্ধুসকল, মেডলাইফ নিউজ ক্লাবৰ সকলোকে স্বাগতম জনাইছোঁ। এই মাহৰ ৰাশিফল লৈ আমি পুনৰ আপোনালোকৰ সন্মুখত আৰম্ভণি কৰিব লৈছোঁ মেঘ ৰাশিৰ পৰা। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ কৰ্মত যথেষ্ট ভাল দেখা যায়, অলপ ব্যয়বহুলতা দেখা যাব, উদৰ কষ্টত আমনি অৰ্থাৎ আকস্মিক দুৰ্ঘটনা হ'বও পাৰে, ঘৰুৱা শান্তি বিৰাজমান হ'ব, পত্নী স্বাস্থ্যৰ যতন ল'ব, গুপ্ত শত্ৰুৰ ষড়যন্ত্ৰত ব্যৰ্থ হ'ব, যান বাহনত সতৰ্কতা অৱলম্বন কৰিব, নতুন পৰিকল্পনা আপুনি মাহৰ শেষলৈ কৰক, বৈবাহিক ক্ষেত্ৰত আপুনি ঘাত প্ৰতিঘাতৰ যুগ আছে, বিদ্যাৰ্থী যথেষ্ট ভাল, প্ৰেমত প্ৰতাৰিত হোৱাৰ সম্ভাৱনা। বিষ ৰাশিৰ জাতক জাতিকাসকল হৃদৰোগ কিংবা শ্লেমাকষ্ট ভোগাৰ শংকা অধিক, সকলো কাৰ্যতে গভীৰ চিন্তা কৰিহে সিদ্ধান্ত ল'ব, যিকোনো কাৰণতে সন্তানৰ পৰা অশান্তি আহিব, স্নায়ু মূত্ৰাশয়জনিত কষ্টত আমনি পোৱাৰ শংকা, বিবাহৰ যোগ আছে, গুৰুস্থানীয় ব্যক্তিৰ স্বাস্থ্য হানিয়ে আমনি কৰিব, বিপৰীত লিংগৰ পৰা সাৱধান হ'ব, কৰ্মপ্ৰাপ্তি আদিৰ বাবে ধনৰ লেনদেন আপুনি কৰিব পাৰে, আৰু প্ৰেম পৰায়ণত মিথুন ৰাশিৰ মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ এই মাহটো উত্তৰত্বৰ পৰা অনিষ্ট আশংকা দেখা যায়। নিকটৱৰ্তী হতে সুসম্পৰ্ক বজাই ৰাখিব, অস্ত অগ্নি যান বাহনৰ পৰা সদায় সতৰ্ক হৈ চলিব, চিকিৎসা বিভ্ৰাট ঘটিব পাৰে, কল কাৰখানা কিবা লৌহ সামগ্ৰী ব্যৱহাৰ সাধাৰণ হয় নচলিলেও অশুভ ফল প্ৰাপ্তিৰ যোগ আছে, সদায় সচেতন হৈ চলিলে ৰোগগ্ৰস্ততা হ্ৰাস পাব, পৰনিন্দা পৰচেষ্টা কৰিলে নিজেই অপমানিত হ'ব পাৰে, বৈবাহিক দিশ যথেষ্ট ভাল, প্ৰেমত সফলতা আছে, আৰু মা দেউতাৰ স্বাস্থ্যৰ প্ৰতি যথেষ্ট যতন লোৱা প্ৰয়োজন। কৰ্কট ৰাশিৰ যিসকল জাতক জাতিকা, ভাতৃৰ লগত সম্পৰ্কৰ যথেষ্ট ভাল হ'ব, বিদ্যাৰ্থীৰ খুব ভাল বুলিব নোৱাৰি, মূত্ৰাশয়জনিত কষ্ট বা স্নায়ু দুখত কষ্ট পাব পাৰে, সামাজিক ক্ষেত্ৰত শুভ, যিকোনো বিষয়তে সতৰ্কতাৰে চলিলে বিপদৰ আশংকা হ্ৰাস পাব, ব্যৱসায় বাণিজ্য সম্প্ৰসাৰণত অলপ সাৱধান হোৱা উচিত, স্বাৰ্থৰ অনুকূলে কাম কৰাৰ আগত দকৈ চিন্তা কৰিব, বিবাহ ক্ষেত্ৰত কিছু খেলি মেলি হ'লেও বিবাহ শুভভাৱে হৈ যোৱাৰ যোগ আছে, কৰ্মক্ষেত্ৰত বিফলতাই হতাশা বঢ়াব যদিও প্ৰেমত যথেষ্ট ভাল যোগ আছে। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ কষ্টোপাৰ্জিত ধনে অৰ্থাভাৱৰ সৃষ্টি কৰিব পাৰে, ধনৰ যি উপচয় আপোনাক অৰ্থাভাৱৰ সৃষ্টি কৰিব পাৰে, স্বাস্থ্যৰ যথেষ্ট ভাল দেখা যায়, ভুল বুজাবুজিয়ে বহুদিনীয়া বন্ধুৰ বিচ্ছেদৰ যুগ হোচায়, সঠিক সিদ্ধান্ত গ্ৰহণ কৰাত বাধা, পতি পত্নীৰ মাজত বিৰূপ ভাৱৰ সৃষ্টি হ'ব পাৰে, হঠাৎ পিতৃ কিংবা মাতৃহঁতে মনৰ অমিল হোৱা দেখা যায়, কৃষি বাণিজ্য চিকিৎসা বিষয়ৰ ছাত্ৰ ছাত্ৰীৰ বিদ্যালাভৰ সময় অনুকূল, ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কিছু খেলি মেলি দেখা দিলেও যথেষ্ট শেষৰ সময়লৈ ভাল দেখা যায়, প্ৰেমত ভাল। এইবাৰ আহোঁ কন্যা ৰাশি জাতক জাতিকাসকলে, এই ৰাশিৰ জাতক জাতিকাসকলৰ যান বাহন ওখ ঠাইত উঠাত সতৰ্ক নহ'লে আঘাতপ্ৰাপ্তিৰ যোগ আছে, ধনৰ অভাৱ দেখা নাযায়, উদৰ ৰোগ চৰ্মৰোগ ভাল, ৰাহুল প্ৰতিকূল অৱস্থাই ব্যয়ৰ মাত্ৰা অধিক কৰি অৰ্থাভাৱৰ সৃষ্টি কৰিব পাৰে, ভাতৃৰ স্বাস্থ্যহানিয়ে উদ্বেগ সৃষ্টি কৰিব পাৰে, পতি পত্নী যথেষ্ট ভাল বুজাবুজি থাকিব, পিতৃ মাতৃৰ স্বাস্থ্য ভাল থাকিব তথাপিও মাতৃৰ স্বাস্থ্য যতন লোৱাৰ প্ৰয়োজন, প্ৰেমত অশান্তি সৃষ্টি হ'ব। তুলা ৰাশি জাতক জাতিকাসকলৰ যথেষ্ট ব্যয়বহুল এই মাহটো, অতি সতৰ্কৰে নচলিলে আকস্মিক বিপদৰ আশংকাও আছে, ঘনিষ্ঠ বন্ধুৰ পৰা প্ৰতাৰিত হোৱাৰ যুগ, দেহৰ নিম্নাংশ ভাগ
বিষযুক্ত কৰা শংকা, বিবাহত যথেষ্ট ভাল দেখা যায়, বিদ্যাৰ্থীৰ মাধ্যম, পিতৃ মাতৃৰ স্বাস্থ্যৰ অৱনতি ঘটাৰ যুগ দেখা যায়, যান বাহন ক্ৰয় কৰিব পাৰিব, গৃহ নিৰ্মাণৰ ক্ষেত্ৰতো আপুনি আগবাঢ়িব পাৰিব, প্ৰেম প্ৰণয়ত মাধ্যম দেখা যায়, আৰু পূৰ্বৰ কৰণীয় কামৰ প্ৰতি আপুনি মন এতিয়া নামলাই মংগল। বৃশ্চিক ৰাশি যিসকল জাতক জাতিকা, তেওঁলোকে যান বাহন ক্ৰয় বা কল কাৰখানা সম্প্ৰসাৰ নকৰাই মংগল। মাহটোত মানসিক উদ্বেগ থাকিলেও নিয়মিত জীৱন যাপনত আপোনাৰ যথেষ্ট ভাল দেখা যায়, স্বাস্থ্যৰ যতন লোৱাটো প্ৰয়োজন, দাম্পত্যত মিশ্ৰিত ফল লাভ, ভাতৃ অনুজ ভাতৃ বা অগ্ৰজ ভাতৃৰ লগত ভাল ভাৱ ৰাখি আগবাঢ়িলে আপোনাৰ যথেষ্ট উন্নতি দেখা যায়, বিবাদ পৰিহাৰ কৰিব, গুৰুক সন্মান কৰিব, প্ৰেমত যথেষ্ট ভাল ফল দেখা যায়। ধনু ৰাশিৰ যিসকল জাতক জাতিকা, তেওঁলোক বন্ধুৰ সৈতে ভাল সম্পৰ্ক ৰাখিলে তেওঁৰ কামত তেওঁলোকৰ সহায় হ'ব, যথেষ্ট ধন তেওঁৰ আগমন ঘটিলেও খৰচ বেছি দেখা যায়, স্বাস্থ্যৰ যথেষ্ট অসুবিধা দেখা যায় তথাপিও যতন লোৱাটো প্ৰয়োজন, বিদ্যালাভত আপোনাৰ সম্ভৱ ভাল দেখা যায়, আৰু যদি আপুনি কম্পিটিটিভ এক্সাম বা এই ধৰণৰ এক্সামবোৰত প্ৰিপেৰেশ্যন কৰিছে ভাল ফল দেখা যায়, নিজ স্বাস্থ্যৰ প্ৰতি অৱহেলা নকৰিব, সম্পত্তি ক্ৰয় নকৰিব এই মাহত, বিবাহতো নানা খেলি মেলি দেখা যায়, প্ৰেম প্ৰণয়ত ভালে দেখা যায়। মকৰ ৰাশিসকলৰ এই মাহটো পুৰণি ঋণ পৰিশোধ কৰিব পাৰিব, অৱহেলা অৱসাদত লোকচান ভৰাৰ শংকা আছে, বিবাহৰ অনুকূল সময় আলোচনা আপুনি চলাব পাৰিব, স্বাস্থ্যৰ যতন লোৱাটো যথেষ্ট প্ৰয়োজন, কৰ্মক্ষেত্ৰত নানা সমস্যা দেখা দিলেও আপুনি আগবাঢ়ি যাব পাৰিব, প্ৰেম প্ৰীতি যথেষ্ট ভাল, সামাজিক কামত আপোনাৰ যথেষ্ট ভাল দেখা যায়। এইবাৰ আহোঁ কুম্ভ ৰাশিৰ জাতক জাতিকাসকললৈ। কুম্ভ ৰাশিৰ এই মাহত কৰ্মভাৱটো শুভ বুলিব একেবাৰে নোৱাৰি, সহকৰ্মীৰ ঈৰ্ষাৰ যুগত নানা ক্ষতিৰ সম্ভাৱনা আছে, উৎসাহ উদ্দীপনাৰে কাম কৰিলে সুফল লাভৰ যুগ দেখা যায়, গুৰু ৰাহুৰ প্ৰতিকূল অৱস্থাই বিবাহ ক্ষেত্ৰত নানা বিধিক বাধাগ্ৰস্ত কৰিব, আনকি অসামাজিক প্ৰেম প্ৰণয়ৰ দ্বাৰা সন্মানহানিৰ যুগ পৰিলক্ষিত হয়, কৰ্মক্ষেত্ৰত নানা প্ৰকাৰৰ বাধা বিঘিনি যদিও কৰ্মক্ষেত্ৰত উন্নতিৰ যুগ পৰিলক্ষিত হয়, প্ৰেমত ভাল। মীন ৰাশিৰ জাতক জাতিকাসকলৰ অস্থিৰ মন দেখা যায় আৰু খেলি মেলি এটা যুগ আছে, আঘাত প্ৰাপ্তিৰো এটা শংকা কৰা যায়, গুৰুস্থানীয় ব্যক্তিৰ পৰা আপুনি যথেষ্ট লাভান্বিত হ'ব, বিবাহ ক্ষেত্ৰত প্ৰথম অৱস্থাত নানা বাধা বিঘিনি কাৰক সুচালেও হঠাৎ বিবাহযোগ পৰিলক্ষিত হয়, কৰ্মক্ষেত্ৰত সুফল আশা কৰা যায়, বিদ্যাৰ্থী যথেষ্ট ভাল মিশ্ৰিত ফল লাভ কৰিব, কৰ্মকৌশলতা সুনাম অৰ্জন কৰিব, প্ৰেমত মাধ্যম। গতিকে আপোনালোকে আশা ৰাখোঁ আপোনালোকৰ গোটেই মাহটো শুভ যাব, শুভ হ'ব আৰু এটা ভাল ভৱিষ্যতৰ আশা কৰিলোঁ।